নমস্কার বাতৰলে স্বাগতম ষ্টুডিঅত মই পাপৰি ব্ৰেকিং নিউজ প্ৰথমতে চিকিৎসকৰ প্ৰতিবাদৰ মাজত চিকিৎসকক আক্ৰমণ মাজুলী গৰমৰ অসামৰি চিকিৎসালয়ত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি পুনৰ চিকিৎসকক প্ৰহাৰৰ চেষ্টা ৰোগীৰ অভিভাৱক ৰোগী স্বাদ পলম হোৱাৰ বাবে আক্ৰমণৰ চেষ্টা আৰক্ষী আটক কৰিছে আক্ৰমণকাৰী পুনৰ জনাইছে এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ চিকিৎসকৰ প্ৰতিবাদৰ মাজতে চিকিৎসকক আক্ৰমণৰ ঘটনা সংঘটিত হৈছে মাজুলী গৰমৰ অসামৰি চিকিৎসালয়ত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে পুনৰ এগৰাকী চিকিৎসকক প্ৰহাৰৰ চেষ্টা কৰে ৰোগীৰ অভিভাৱকে ৰোগী চোৱাত পলম হোৱাৰ বাবে আক্ৰমণৰ চেষ্টা কৰা হয় আৰক্ষীয়ে ইতিমধ্যে আক্ৰমণকাৰীক আটক কৰিছে চিকিৎসকৰ প্ৰতিবাদৰ মাজতে চিকিৎসকক আক্ৰমণৰ ঘটনা সংঘটিত হৈছে চৌব্বিশ ঘণ্টা এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি থকাৰ সময়তে পুনৰ এগৰাকী চিকিৎসকক আক্ৰমণৰ ঘটনা সংঘটিত হৈছে এই ঘটনা মাজুলীত সংঘটিত হৈছে ৰোগী চোৱাত পলম কৰাৰ বাবে চিকিৎসকক প্ৰহাৰ কৰে এজন লোকে ইতিমধ্যে আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ লোকজনক আটক কৰিছে আৰু এনেধৰণৰ ঘটনা সংঘটিত হৈ আহিছে ৰাজ্যত পুনৰ এবাৰ এই ধৰণৰ ঘটনা সংঘটিত হৈছে আৰু আমি ইতিমধ্যে পুৱাৰ ভাগৰে পৰা জনাই আহিছিলোঁ যে চৌব্বিশ ঘণ্টীয়া প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে চিকিৎসকক নৃশংসভাৱে হত্যা কৰাৰ পাছত তাৰ মাজতে এই খবৰ আহি পৰিছে মাজুলীৰ পৰা ইতিমধ্যে এজন লোকক আটক কৰিছে আৰক্ষীয়ে ৰোগী চোৱাত পলম হোৱাৰ বাবে আক্ৰমণ কৰে ৰোগীৰ অভিভাৱকে এগৰাকী চিকিৎসকক কোনে মাৰিলে আপুনি ডক্টৰক কোনে মাৰিছিলে ডক্টৰ নাই মই ডক্টৰ কোনো মোৰ নাই মোৰ ইয়াত ইয়াত ঢুকি আহিছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে এগৰাকী আক্ৰমণকাৰীক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে কিন্তু ভাষ্য আৰু যিহেতু আক্ৰমণকাৰীজনে অন্য দিছে যে তেওঁ জনাইছে যে তেখেতকহে মৰা হৈছে ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে আৰু ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে আমি ফোনযোগে সংযুক্ত হৈছোঁ সঞ্জিত অসমৰ সৈতে সঞ্জিত অসম প্ৰথমতে আমি ঘটনাৰ সবিশেষ জানিব বিচাৰিম হয় পাপৰি আচলতে যি সময়ত কিয়কৰ ঘটনাৰ পাছতে সমগ্ৰ ৰাজ্য আজি চিকিৎসকসকলে কৰ্মবিৰতি পালন কৰা হৈছে তেনে সময়তে মাজুলীত গড়মূৰ অসামৰিক চিকিৎসালয়ত এনে ঘটনা এটা সংঘটিত হৈছে যে আচলতে চিকিৎসকে ৰোগীক আচলতে নোচোৱাৰ বাবেই এজন ৰোগীৰ আত্মীয়ই চিকিৎসকক প্ৰহাৰ কৰিবলৈ উদ্যত হয় আৰু সেই সময়তে উত্তপ্ত এক পৰিস্থিতিৰ সৃষ টি হয় আৰু চিকিৎসকজনক মাৰিবলৈ তেখেতে যোৱা দেখিবলৈ পোৱা যায় আৰু তেনে সময়তে কিন্তু চিকিৎসকৰ যিজন কৰ্মী ৰোগীৰ আত্মীয় তেখেতে ভাষ্য অনুসৰি কিন্তু তেখেতকহে চিকিৎসকৰ একাংশ আত্মীয় আচলতে প্ৰহাৰ কৰা সেয়া কৰা তেখেতে ভাষ্য প্ৰদান কৰিছে গতিকে যি সময়ত মই পুনৰ কৈছো প্ৰতিবাদ সাব্যস্ত হৈছে চিকিৎসকৰ নিৰাপত্তাৰ বাবে তেনে সময়তে আজি মাজুলীত মুখ্যমন্ত্ৰীৰ সমষ্টিত গড়মূৰ একমাত্ৰ যি মহকুমা অসমৰ চিকিৎসালয় সেই ঘটনাটো সংঘটিত হৈছে কিছু সময় আগতে মাত্ৰ দহ মিনিট পোন্ধৰ মিনিটৰ আগত সেই ঘটনা সংঘটিত হৈছে দহটা পঞ্চাশত যে ৰোগী এজন ৰোগী আহে আৰু ৰোগীক লৈ আত্মীয় আহে আৰু সেই ৰোগীজনক চাবৰ বাবে তেখেতক পিতৃ আছিলে আৰু চিকিৎসকক অনুৰোধ কৰিছে যে চাবৰ কাৰণে সেই চিকিৎসকজনে আচলতে নাচাওঁ বুলি কোৱাতে আচলতে এই পৰিৱেশ সৃষ্টি হয় আৰু ৰোগীৰ আত্মীয়জনে পঢ়া তেখেতৰ পুত্ৰ অৰ্থাৎ আক্ৰমণ কৰিবলৈ উদ্যত আৰু তেনেধৰণে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় আৰু একাংশ চিকিৎসালয়ত তেখেতে কোৱা মতে চিকিৎসকৰ লোকে মানে তেখেতক পঢ়া কৰে আৰু ইয়াৰ পাছতে আৰক্ষী উপস্থিত গড়মূৰ সদৰ থানা আৰু সেইজন ৰোগীৰ লগতে তেখেতৰ পুত্ৰ তথা যিজনে পঢ়া কৰিবলৈ গৈছিলে পুত্ৰক আচলতে ৰোগীৰ আত্মীয়ক থানালৈ আচলতে লৈ যোৱা হয় আৰক্ষীয়ে হয় সঞ্জিত অসম ধন্যবাদ জনাইছোঁ আৰু ইতিমধ্যে ঘটনাৰ সবিশেষ সঞ্জিতে আমাক জনালে যে ইতিমধ্যে এগৰাকী লোকক অৰ্থাৎ ৰোগীৰ অভিভাৱকক আৰক্ষীয়ে আটক কৰি থানালৈ লৈ গৈছে